Happy birthday to you. Happy birthday, dear Bhaskar. Happy birthday to নমস্কার ফ্রেন্ডস, বহুত বহুত স্বাগতম জানাইছো আপোনালোকক আমাৰ ইউটিউব চেনেল প্ৰত্যাৱনলৈ। ফ্ৰেণ্ডছ, আজি আমি কথা পাতিম জনপ্ৰিয় অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াৰ বিষয়ে। হয় ফ্ৰেণ্ডছ, অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰ্ষাৰাণী বিষয়া আৰু তেওঁৰ শুভাকাংক্ষীসকলৰ বাবে এটা অতি ভাল খবৰ আছে। খবৰটো হৈছে অহা 22 ফেব্ৰুৱাৰীত বৰ্ষাৰাণী বিষয়াৰ বিয়া ঠিক হৈছে। ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় গম পাই চাগে যে বিয়াৰ কেইবছৰমান নহওঁতে তেওঁৰ প্ৰথম স্বামীৰ মৃত্যু ঘটিছিল। এতিয়া বৰ্ষাৰাণী বিষয়াই দ্বিতীয় বিবাহৰ বাবে প্ৰস্তুতি চলাইছে। জানিব পৰা মতে বৰ্ষাৰাণীৰ হ'বলগীয়া স্বামীৰ নাম হৈছে ভাস্কৰ বৰুৱা আৰু তেওঁ পেছাত এজন শিক্ষক বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে ভাস্কৰ বৰুৱা এজন অতি ক্ৰেজি ফেন আছিল বৰ্ষাৰাণী বিষয়াৰ আৰু তেওঁ বৰ্ষাৰাণী বিষয়াৰ প্ৰতিটো গান, প্ৰতিটো ছবি আদি উপভোগ কৰিছিল। বাৰু ফ্ৰেণ্ডছ, বৰ্ষা আৰু ভাস্কৰৰ লাভ ষ্টৰী কেনেকৈ ষ্টাৰ্ট হ'ল আৰু তেওঁলোক কেনেকৈ চিনাকি হ'ল বা কেনেকৈ তেওঁলোকৰ আজি বিবাহলৈ আগবাঢ়িল, সেই বিষয়ে অধিক জনাবৰ বাবে আমি নেক্সট ভিডিঅ'ত আপোনালোকক জনাবলৈ চেষ্টা কৰিম। সেইখিনিতে উল্লেখনীয় যে বিবাহখনত যথেষ্ট সন্মতি আৰু উৎসাহ প্ৰদান কৰিছে বৰষা বাৰ প্ৰথম স্বামীৰ দেউতাকে। হয়, যথেষ্ট ভাল খবৰ যে তেওঁৰ বিয়াত কন্যাদান কৰিব তেওঁৰ প্ৰথম শহুৰে। আমাৰ ফালৰ পৰাও বৰ্ষাৰাণী বিষয়া আৰু তেওঁৰ হ'বলগীয়া স্বামীলৈ আগন্তুক বিবাহৰ বাবে বহুত বহুত শুভকামনা থাকিল। আৰু এই ভিডিঅ'টোত বাছ ইমানেই। থেংক ইউ ফৰ ৱাচিং। বাই বাই।